চৌত্ৰিশটা বৃহৎ নদী বান্ধেৰে উত্তৰ পূৱক সংকটলৈ ঠেলিছে মোদী চৰকাৰে। উত্তৰ পূৱত অব্যাহত আছে বৰ্তমান 9টা বৃহৎ নদী বান্ধ প্ৰকল্পৰ উৎপাদন। শীঘ্ৰেই উৎপাদন আৰম্ভ হ'ব আন 8টা নদী বান্ধ প্ৰকল্পত। উত্তৰ পূৱত নিৰ্মাণ হ'ব অতিৰিক্ত 17টা জলবিদ্যুৎ প্ৰকল্পৰ। উত্তৰ পূৱলৈ ভয়াৱহ বাৰ্তাৰে সংসদৰ মজিয়াত তথ্য দিলে কেন্দ্ৰই। বৃহৎ নদী বান্ধৰ ভয়াৱহতা দেখিলে ছিকিমে। ছিকিমৰ প্ৰবল বানে নদী বান্ধ উটুৱাই নিয়াৰ পাছতেই ৰাজ্যখনত সৃষ্টি হৈছিল ভয়ংকৰ দুৰ্যোগ। নদী বান্ধে আনিব পৰা দুৰ্যোগৰ আগজাননী দেখুৱাইছে সুৱনশিৰি নদীয়েও। কিন্তু তাতোকৈ ভয়ানক ভৱিষ্যতৰ এখন অখনি ছবি এইবাৰ উন্মোচিত হৈছে লোকসভাৰ মজিয়াত। উত্তৰ পূৰ্বাঞ্চলত শক্তি উৎপাদন ব্যৱস্থা বৃদ্ধি কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে কিবা পদক্ষেপ গ্ৰহণ কৰিছে নেকি? লোকসভাত এই প্ৰশ্ন কৰা হৈছিল শক্তি মন্ত্ৰালয়ক। সেই প্ৰশ্নতে শক্তি মন্ত্ৰালয়ে ৰাজহুৱা কৰিছে 34টা বৃহৎ নদী বান্ধৰ এখন দীঘলীয়া তালিকাৰ তথ্য। তথ্যত শক্তি মন্ত্ৰালয়ে কয়, 2014-15 চনৰ পাছৰে পৰা উত্তৰ পূৰ্বাঞ্চলত 2412 মেগাৱাটৰ সৰ্বমুঠ 9টা জলবিদ্যুৎ প্ৰকল্পৰ জৰিয়তে বিদ্যুৎ উৎপাদন অব্যাহত আছে। ইয়াৰে 5টা জলবিদ্যুৎ প্ৰকল্প ছিকিমৰ, 2টা অৰুণাচলৰ আৰু এটাকৈ মিজোৰাম আৰু মেঘালয়ৰ। তদুপৰি চেণ্ট্ৰেল ইলেক্ট্ৰিচিটি অথৰিটিয়ে 14,589 মেগাৱাট বিদ্যুৎ উৎপাদনৰ লক্ষ্যৰে আন 17টাকৈ বৃহৎ জলবিদ্যুৎ উৎপাদন প্ৰকল্পৰ বাবে অনুমোদন জনাইছে। ইয়াৰে 14টাকৈ প্ৰকল্প নিৰ্মাণ হ'ব অৰুণাচলত, আনহাতে 1টা প্ৰকল্প নিৰ্মাণ হ'ব ছিকিম, নাগালেণ্ড আৰু মেঘালয়ত। এই 17টা প্ৰকল্পৰ 1টা প্ৰকল্প 3,097 মেগাৱাট আৰু আন এটা 2,700 মেগাৱাট বিদ্যুৎ উৎপাদন ক্ষমতাৰ। 2029 চনৰ পৰা 2032 চনৰ ভিতৰত এই 17টাকৈ নদী বান্ধ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ বাবে লক্ষ্য বান্ধি লোৱা হৈছে। এই 17টা প্ৰকল্পৰ উপৰিও আন 8টা বৃহৎ নদী বান্ধৰ শীঘ্ৰেই জলবিদ্যুৎ উৎপাদন প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব বুলিও কেন্দ্ৰই লোকসভাৰ মজিয়াত অৱগত কৰিছে। এই তালিকাত আছে অৰুণাচলৰ 2000 মেগাৱাটৰ নামনি সুৱনশিৰি জলবিদ্যুৎ প্ৰকল্প আৰু 2,880 মেগাৱাটৰ দিবাং প্ৰকল্প। 2024-25 চনৰ ভিতৰত নিৰ্মাণ সম্পূৰ্ণ হ'ব অসমৰ কপিলী জলবিদ্যুৎ প্ৰকল্পৰো। 2024ৰ পৰা 2027 চনৰ ভিতৰত নিৰ্মাণ সম্পূৰ্ণ হ'ব ছিকিমৰ আন 5টা প্ৰকল্পৰ। লক্ষণীয়ভাৱে এই 34টা প্ৰকল্প উত্তৰ পূৰ্বাঞ্চলত নিৰ্মাণৰত প্ৰকল্পৰহে উদাহৰণ। ইয়াৰ উপৰিও ভাৰত চৰকাৰৰ সহযোগত ভূটানত নিৰ্মিত নদী বান্ধসমূহেও ব্যাপক হাৰত প্ৰভাৱিত কৰি আহিছে অসম আৰু উত্তৰ পূৰ্বাঞ্চলক। নিউজ ডেস্ক ৰিপোৰ্ট, দি ক্ৰছ কাৰেণ্ট।